ব্লগ টু স্টার্ট করে দিও বলো উলা হওয়াই নাই মোর এতিয়াহে উলাম একু পিন্ধাই নাই গহনা সহনা মানে গা তো ধুই উঠি কুর্তি তো পিন্ধি ভাবিল ব্লগ টু স্টার্ট করে দিও টিকুটমান মাতিছে নি তো নাই মাতা টিকুটমান পিছত উলাবই লাগবে সাদর মেখলা পিন্ধিব লাগবে গোটেই গহনা সহনা পিন্ধিব লাগবে সেইকাৰণে টাইম নাই হাতত মানে সাথে সাথে পাঁচটা দিন গুছি গল আজি শেষরটো দিন দিন মানে এতিয়া টিকুটমান পিছত যাবই লাগে ঘরেরপরা ইয়ামার ঘরেরপরা নতুন ঘরখনলৈ মনটো খুব বেশি বেয়া লাগি আছে যোৱা ৰাতি সন্ধিয়া বেয়াকে কান্দিলো মানে ইমান বেশি বেয়া লাগিছে যে ৰাতিপুৱা উঠি এইকেইদিন মা দেউতার মুখখন সদায় দেখা পাওঁ ৰাতিপুৱা এইকেইদিন কিন্তু আজিৰ পৰা দেখা নাপাওঁ মানে ইচ্ছা করলেও আহিব নোৱাৰা টাইপৰ দায়িত্বটো থাকে ন সেইখন ঘৰতো মই ইচ্ছা করলেও এতিয়া আহিব নোৱাৰো বাধা নিদিয়ে তথাপি কিছু কথা মানে কেনেকুৱা দায়িত্বটো মেইন ন দায়িত্বটো মেইন আহো বুলি আহিব নোৱাৰো যিহেতু বোৱাৰী হয় তো তেনেকুৱা ধৰণৰ কথাবোৰ তো নমস্কাৰ বান্ধি বান্ধি অকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সবৰে ভাল মোৰতো ভালে সদায় নিচিনাকে জুই আৰু ভালেকেইদিন হ'ল সেইখন ঘৰকো মিছ কৰি আছোঁ মনত পৰে মা দেউতাৰ মুখ দুখন এইকেইদিনমান হেভিড হ'ল ৰাতিপুৱা উঠিয়ে চাবলৈ পাওঁ মানে শহুৰ দেউতা আৰু শহুমা তো একদম আপোন হৈ পৰিছে খুব সোনকালে তো তেওঁলোককো লগ পাব লাগে জলদি জলদি তো এতিয়া আমাৰ ঘৰৰ পৰা মা দেউতাহঁতে আৰু মানে আত্মীয় মামাহঁত আহিব বোধহয় কোনোবা তেনেকৈ মোক থবলৈ যাব ইমান বেছি ৰ'দ দিছে নহয় যোৱা দুই তিনিদিনটো বৰষুণ তামাম বৰষুণ দিলে এতিয়া ৰ'দ সৰস্বতী পূজাটো বৰষুণ বুম বৰষুণ মোৰ পূজা কৰা নহ'ল কিয় নহ'ল এতিয়া ক'ব টাইম নাই টিকুটমান পিছত ক'ম ব্লগৰ মাজত ক'ৰবাত আৰু এতিয়া মই ওলাব লাগে ভাত খাব লাগে ভাত মই ৰাতিপুৱা এবাৰ খালোঁ দেউতাই মাতি আছে ভাত খাব ৰাতিপুৱা এবাৰ খালোঁ দুপৰীয়া আকৌ টিকুটমান খাই যাওঁ মানে মই মাটিমাহৰ দালি খাই খুব বেছি ভাল পাওঁ সেইটো মায়ে বনাইছে দেউতাই বজাৰৰ পৰা মাছ আনিলে বনালে সেইটো খাম খাই টিকুটমান খাই যাম ঠিক আছে তো আগতে কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ভিডিঅ'টো একদম সেইফালে চাই থাকিব অ'কে আৰু গিফ্টছবোৰ যে মইতো লৈ যোৱাই নাই মানে মোৰ নতুন ঘৰত আজি গোটেই গিফ্টছখিনি লৈ যাম যিহেতু প্ৰয়োজনীয় হয় বস্তুখিনি প্ৰয়োজন হৈ আছে তো মোৰ গিফ্টছ মই লৈ যাওঁ আজি ঠিক আছে ওলালোঁ আৰু ওলাব বাকী আছে ওলাই দিওঁ সোমাই ওলোৱা হৈ গ'ল ইডাল যে মোৰ বহুত বেছি প্ৰিয় ঠিক আছে আৰু এয়া ভাগিনী ঈশা মাইনা ইমান বেছি দুৰ্ভাগ্য ভাগি দিয়া হাই ইমান বেছি দুৰ্ভাগ্য তাই আমাৰ বিয়াত আহিব পৰা নাছিল তাই তাইৰ মা তাইৰ ঘৰৰ পৰা কোনো আহিব পৰা নাছিল মানে মাইনাহঁতৰ ককা এগৰাকী ঢুকাইছিল ভাগি হয়তো তো চুৱাত পৰিছিল যাৰ কাৰণে বিয়াত আহিব পৰা নাছিল এংগেজমেণ্টতো আহিব পৰা নাছিল বিয়াতো পৰা নাছিল তো একদম তাইৰ বেছি মন চন বেয়া বাৰু মন চন বেয়া কোনো আহিব পৰা নাছিল কেতিয়াবা হৈ যায় জানেনে এনেকুৱা ঘটনাবোৰ কি কৰিব আৰু তো আজি তাই আহি গ'ল তাইৰ ইমান ইচ্ছা মাহীক চাবলৈ কিমান দিন হ'ল বিয়াৰ আগতে ব্লগত তাই কৈছিলে ন যে বিয়াত লগ পাম বুলি কিন্তু নহ'ল সেইটো একো নাই জানিবা এতিয়াতো লগ পাম ন তো আমি সব ৰেডি এতিয়া বস্তু এয়া বস্তু তুলিলোঁ ৰেডি এইখনত যাম মানে গোটেই ইয়াতে তোলা হ'ল বস্তুখিনি যদি গোটেই বস্তুখিনি নাযায় তেতিয়াহ'লে আৰু এবাৰ আহিব লাগিব এইখিনি সময় বহুত বেছি কষ্টকৰ হয় এই অনুভৱটো বহুত বেছি পেইনফুল সহ্য কৰাটো বহুত বেছি কঠিন এই সময়কণ যেতিয়া ওলাই যাওঁ ঘৰৰ পৰা অ' অ'কে সময় নাই গোটেই মানুহখিনি ৰৈ আছে মই যাব লাগে বহুত বেছি কষ্ট কৰি এইখিনি সময় নিজৰ ঘৰখনক দাবাই বাই দিয়াতো গৈছো মাহত গ'ল এতিয়া মই
Yay, আহি গলু আজি মাইনাক রাখিম না কিয় মাক মিস করবা কাহ উঠি যে বুটা খাই খাই আহিলো আকৌ কাহ উঠিলে মোর ফাইনালি আহি গলো মোর রুম আদা খালে ঠিক হব আমার চিকিৎসক আদা খালে ঠিক হয় জানিবা আগলৈ যাও মা হাতে আহিছে ওয়েলকাম করু আমি আহিলো আমার অটো যে সেইকাৰণে স্পীডত দিয়া জানমনি আমি স্পীডত আহিলো বৌ পেহী চাওক আপোনালোকে আমাৰ টিঙে চুলি ফনি আছে ইছ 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 মোৰ ফনি আছে এইটো কি বুলি কয় দাদা যেটি বুলি মাতে ভাগিনীয়ে ঈশাই জোকাইছে মামাই মোটু মামাই যে মোটু মামা মোটু ন দাদা মোটু মামাই যে টিং বুলি মাতে সেইটোৱে তাই জোকাই আছে আহি পালো আমি মাহীহঁতৰ ঘৰ কিমান দিন পিছত লগ পাইছো আৰু এইজনী এজনী এজনী কি খবৰ ভাল ভাল বুলি কয় ভাল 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 আৰু ইয়াৰ কি বুলি কয় মই যে আহিয়ে যি ৰুমত সোমাইছোঁ আছোঁ মাহঁতে বাহিৰত বহিছে মানে মাৰ ঘৰৰ মানুহবোৰ আচ পাচ থাকিলে কিবা এটা সাহস বাঢ়ে এতিয়া আহি যাওক একো নাই আপোনালোকৰ জোঁৱাই কি বুলি কয় গা ধোৱা নাই অঁ গা কিয় ধোৱা নাই জানেনে ৰিজন এটা আছে যোৱাকালি সৰস্বতী পূজা গ'ল ঠিক আছে মই পূজাত যাব নোৱাৰিলোঁ সিও যাব নোৱাৰিলে কাৰণ এটাই ভাগিৰ পোৱালি জন্ম হৈছে বাই আহিলি ভাগিৰ পোৱালি জন্ম হৈছে সেইকাৰণে আমি চুৱাত পৰিছিলোঁ চাৰিদিন আজিহে শুদ্ধি হ'লোঁ চাৰিদিন অঁ চাৰিদিন পোৱালি চাৰিদিন তিনি আমাৰ এমাহ পোৱালি আমাৰ আমাৰ নামে নহয় আমাৰ চাৰিদিনত তিনিদিনত হৈ যায় কেতিয়া কোনোবাই সাতদিন কৰে তো সেইকাৰণে পূজাত কালি উপস্থিত হ'ব নোৱাৰিলে বহুত বেছি বেয়া লাগিছে এনে এটা সৰস্বতী পূজাও বাট নপৰে কিন্তু এইবাৰ কি কৰিব আৰু একো নাই মাহঁতৰ মানে মাৰ ঘৰৰ মানুহ আচ পাচ থাকিলে সাহসটো বেলেগ ধৰণৰ এটা আহে ন কিবা এটা ভাল লাগে আৰু মনটো সেয়াই ঘৰখন এৰিয়া হওঁতে খুব বেছি কষ্ট হয় এইটো ফাটি যাওঁ কৰে মায়ে মাতিছে এই টিকলিৰ ইমান ইচ্ছা কেমেৰাটো হাতেৰে চুব তাই ভিডিঅ' বনাব মইতো গম নাপাওঁ তাইৰ যে মানে ইচ্ছা যাই আছে তাৰপিছত বেয়া কান্দিলে মায়ে কৈ আছে তাই তাই বোলে চুব মন হাতেৰে চুব মন কেমেৰাটো ইফালে খুৰী খুৰী আজি ৰন্ধা বঢ়া কৰি আছে খুৰীয়ে বহুত ধুনীয়া বনায় মোক চাগে চিনি পাইছে আপোনালোকে কি কওঁ মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে মাহীহঁতে যেতিয়া আমাক নিমন্ত্ৰণ দিব গৈছিলে তেতিয়া মই তেতিয়া কৈছিলোঁ বিয়াত লগ পাম বুলি কিন্তু বেড লাক যে মই বিয়াত লগ নাপালোঁ সেইকাৰণে বিয়াত লগ নোপোৱাৰ কাৰণ হ'ল আমাৰ আমাৰ ঘৰৰে মানে ভাগি হয় মানে ককাৰ মাক কৰ মোৰ মানে মোৰ নিজৰ ককাৰ মাকৰ মানে মাকৰ খুৰাৰ ছোৱালীৰ মানে ল'ৰা মোৰ ঢুকাইছিলে তাৰপিছত মোৰ ককা হয় সেইকাৰণে এংগেজমেণ্টতো মই আহিব পৰা নাছিলোঁ কিন্তু ফাইনেলি মই আজি তাক লগ পালোঁ আহি গ'লোঁ আজি মই ইহঁতৰ ঘৰত তাৰ ঘৰৰ পৰা মই মহাহঁতৰ ঘৰলৈ আহিলোঁ ভাল লাগিছে লগ পাই মোৰ মাহীহঁতো তাতে আহি যায় মোক ইমান ভাল লাগিছে আৰু বাহিৰৰ নাজাৰাটো যে ইমান ধুনীয়া চবফালে গ্ৰীণ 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 যে দাদা চবফালে গ্ৰীণ গ্ৰীণ মোক ভাল লাগে সেইকাৰণে চাওক না কি ধুনীয়া পৰিৱেশ চবফালে গ্ৰীণ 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 কপৰত চবে যাব মাহঁত জেঠীহঁত মামাহঁত দেউতাহঁত ৰ'বা ৰ'বা অকণমান নাই ইয়াতে ভৰা এতিয়া চব গুচি যাব মাহঁত মামাহঁত চব গুচি যাব মোৰ বহুত বেছি বেয়া লাগিছে মানে সেইটো অনুভৱ বুজাব নোৱাৰা অনুভৱ
আপা সদায় এনি টাইম ওলাই নাহে, যেতিয়া ওলাই আহে বেছিকে মানে একদম গলগলীয়াকে ওলাই আহে। সেয়াই আৰু ছোৱালী জীৱন, এই ইজনীয়ে ছোৱালী ইজনীয়ে ছোৱালী। আমি বুঢ়ী হ'ম, তাই যেতিয়া বিয়া হ'ব এইট আৰু এইট বিয়া হ'ব, মই বুঢ়ী হৈ যাম একদম। তো আৰু আহিবা ঠিক আছে, লগ পাম সোনকালে। মিছ ইউ, উইল মিছ ইউ টু। অ'কে টাটা দিয়া, টাটা। আকৌ লগ পাম ন? আকৌ লগ পাম, টাটা। তুমিতো ইয়াতে আছা, তুমি ক'ত নোযোৱা, তুমি টাটা দি কি কৰিবা? হৈ গ'ল, আমাৰ হিৰোৰে হোৱা নাই, কিমান টাইমৰ পৰা ওলাই আছে, বাপৰে বাপ। হ'ব হ'ব হ'ব, এইপিনে এবাৰ ঘূৰি দিয়ক দুইটাইটো একেবাৰে। আমি ওলালোঁ দুইটাই, মানে ওচৰৰ গাঁও এখনত নিমন্ত্ৰণ আছে, তাতে গৈ থুচি আহোঁ টিকুটমান। মাহঁত যোৱাৰ পৰা অলপ অলপ মনটো বেয়া হৈ আছে, মই পোহৰ বিচাৰিছোঁ এইফালে ভাল, মনটো বেয়া হৈ আছে। ইয়াৰ লগত মই কথা পাতিব টাইমেই পোৱা নাই বিচৰাটো, সিও বজাৰৰ পৰা এতিয়াহে আহিলে। তো আমি নিমন্ত্ৰণটো খাই আহোঁ, তাৰপিছত আকৌ বকিম আপোনালোকৰ লগত, মোৰ ঢেৰ কথা আছে। আহি গ'লোঁ আহি গ'লোঁ, এইটো টপি যে মোৰ জন্মকা সাৰথি হয়, ঠিক আছে, মোৰ ক্লাছ টেনৰ পৰা এইটো টুপি মোৰ লগত আছে, ইমান দিন কেনেকৈ টিকিলে নেজানো। মায়ে এবাৰ হৰিদ্বাৰ গৈছিল মই ক্লাছ টেনত থাকোঁতে, তেতিয়াই আনি দিয়া, এইটো বহুত কমফৰ্টেবল হয় আৰু বহুত ভাল। আৰু এনেকৈ মই গাঁঠি মাৰি দিওঁ না, ৰাতি টোপনিত দুখ হৈ নাযায়, এইটো ভাল, নহ'লে ঠাণ্ডা পালে চৰ্দিলৈকে যে। দৌৰি দৌৰি ৰুমত আহিলোঁ, ভাবিলোঁ ভ্লগৰ শেষৰ সামৰণিটো মাৰি দিওঁ, ঘুম ঠাণ্ডা পালোঁ মানে আহোঁতে, ৰাস্তাত ইমান বেছি ঠাণ্ডা। আজি বস্তুখিনি আনিলোঁ, উপহাৰখিনি মোৰ আনি পেলাই ইয়াতে থৈ দিলোঁ। আৰু এটা কথা, কমেণ্টত কোনোবা কোনোবাই কৈছিল গণেশৰ মূৰ্তি বা ফটো মাৰ ঘৰৰ পৰা আনিব নাপায়, সেইকাৰণে সেইকেইটা নানিলোঁ, আৰু তাতেও কেইটামান বস্তু থকাটো জৰুৰী হয়, সজাই থ'ব তাতে, ময়ে থ'ম বা নহ'লে মায়ে থ'ব, সেইকেইটা তাতে ৰাখি থৈ আহিলোঁ মানা কৰাৰ কাৰণে। কমেণ্টত তেনেকৈ চাই মেলি মোৰো আনিব মন লগাল, কিন্তু বহুত ধুনীয়া আৰু কিউট আছিলে। আৰু বাকীখিনি বস্তু আনিলোঁ, মোৰ কাৰণে প্ৰয়োজনীয় হৈ আছিল, আৰু যিহেতু মোৰ বস্তু মইতো আনিমেই, আৰু ঘৰত তেনেকুৱা প্ৰয়োজন নহয়ও। আৰু ইয়াতে দৰা ঘৰৰ যিখিনি বস্তু উপহাৰখিনি আধা খুলি চালোৱে এক্সাইটমেণ্টত, আৰু আধা আছে, সেইখিনি আপোনালোকক মই দেখুৱাম, আৰু যোনখিনি খুলি চালোঁ সেইখিনিও দেখুৱাম, কাৰণ বহুত ইণ্টাৰেষ্টিং গিফ্টছ পাইছোঁ। আৰু এটা কথা, আমাৰ পিনে নহয়, দৰাক উপহাৰতছে বেছি টকা দিয়ে, সেইটো প্ৰয়োজনীয়, উপহাৰো প্ৰয়োজনীয়, টকাও প্ৰয়োজনীয়, টকাটো বেছি প্ৰয়োজনীয়, কাৰণ কিয় জানেনে, সেইটো সময়ত ইমাৰ্জেঞ্চি হৈ থাকে, বিয়াৰ সময়ত হাতত টকাটো থাকিলে পটককৈ দিয়া যায়, আৰু বিয়াৰ চিহ্নস্বৰূপে সেইটো এটা মানে ফিক্সড ডিপ'জিট যদি কৰাই থওঁ, যদি বেছি টকা উঠে উপহাৰ হিচাপে, তেনেকুৱা ধৰণৰ কথা। আৰু মুঠতে উপহাৰ সৰুৱে হওক বা ডাঙৰে হওক, উপহাৰ উপহাৰ হয় আৰু চবে মৰমত দিয়া হয়, আৰু চব বস্তুৱে প্ৰয়োজনীয়, ঠিক আছে। তাৰপিছত আজি মানে ঘৰখনক, এই ঘৰখনক যে মিছ কৰি আছিলোঁ, এতিয়া আহি পালোঁ ন, ভাল লাগিছে। কিন্তু মা দেউতা, অঁ মা, সেয়াই যেতিয়াই মনত কৰোঁ মা দেউতাৰ মুখ দুখন, তেতিয়াই বেয়া লাগি যায়, বহুত বেছি আৱেগিক হৈ যাওঁ। আপোনালোকৰ জোঁৱাইয়ে মোক কৈ থাকে কিনো ইমান কান্দিব লাগে, ইমান দুখ, তেনেকৈ বুজায় আৰু, হ'লেও সি যদিও বুজি পায়, যোনটো মনৰ পেইন ন, সেইটো ছোৱালীজনীৰ বাহিৰে বেলেগ কোনেও বুজি নাপায়। প্ৰত্যেকগৰাকী বিয়া হোৱা ছোৱালী, এইটো কথা মই প্ৰত্যেকটো ভ্লগত কওঁ, আৰু কোৱাটো জৰুৰী হয়, কাৰণ পজিটিভ নেগেটিভ কমেণ্ট দুইটাই আহে। অ'কে, আৰু কিনো বকিম, গুড নাইট দিছোঁ চবকে, চবৰে ভালক, নহয় নহয় একদম একো সকলোৰে ভালক, লগতে মোৰো টাটা।